নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ ৰাহুল টেন এম ইউটিউব চেনেলটোলৈ তোমালোকৰ যিসকলে এইচ এছ ছেকেণ্ড ইয়েৰৰ ষ্টুডেণ্টছ আছা তোমালোকৰ বাবে এটা খুবেই ভাল খবৰ কিয়নো তোমালোকৰ চেলেবাছ সম্পৰ্কত এটা খুবেই গুৰুত্বপূৰ্ণ আপডেট আহিছে চোৱা সম্পূৰ্ণ ভিডিঅ' ক্লিপটো তোমালোকলৈ আগবঢ়াইছোঁ তোমালোকে শেষলৈ চাবা ভিডিঅ'টো এইবাৰ উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত চাৰিটা ষ্ট্ৰীম আৰ্টছ ছাইন্স কমাৰ্চ আৰু ভকেচনেল এই চাৰিটা ষ্ট্ৰীমৰ ভিতৰত দুই লাখ পোন্ধৰ হাজাৰ বাইছগৰাকী পৰীক্ষাৰ্থীয়ে এইবাৰ অৱতীৰ্ণ হ'বলৈ গৈ আছে আৰু এইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে ইতিমধ্যে কাউন্সিল কৰ্তৃপক্ষ সম্পূৰ্ণকৈ সাজু হৈছে ছাত্ৰ ছাত্ৰীসকলৰ এটা অভিযোগ আছিল যে এশ শতাংশ তেখেতসকলে ছিলেবাছ পাঠ্যক্ৰমৰ ভিতৰত এশ শতাংশ প্ৰশ্ন কাকত কটাৰ ব্যৱস্থা কৰিছে গতিকে পাঠ্যক্ৰম কিছু কমাব লাগে বুলি বিভিন্ন ধৰণৰ পৰা আমালৈ পৰামৰ্শ আহি আছিল বা কৰ্তৃপক্ষৰ লগত আলোচনা কৰিব লাগে বুলি কৈ আছিল সেই সন্দৰ্ভত আমি কথা পাতিছোঁ আমি ছাত্ৰ ছাত্ৰীসকলক এটাই কথা জনাব বিচাৰিছোঁ যে আমাৰ প্ৰথম উদ্দেশ্য হৈছে ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক ভৱিষ্যত যাতে সুৰক্ষিত হয় সেই কথা বতৰাখিনি আমি ইতিমধ্যে কাউন্সিল কৰ্তৃপক্ষক জনাইছোঁ আৰু কাউন্সিল কৰ্তৃপক্ষ আমাৰ সৈতে সহমত উত্তৰত উপ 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 উপনীত হৈছে আৰু তেখেতসকলেও কৈছে যে ছাত্ৰ ছাত্ৰীসকলৰ যাতে শৈক্ষিক ব্যৱস্থা বা শৈক্ষিক ভৱিষ্যত সুৰক্ষিত হয় সেইধৰণে তেখেতসকলে গোটেই পৰীক্ষা ব্যৱস্থাটো চলাই যাব আমি ছাত্ৰ ছাত্ৰীসকলক এটাই কথা কৈছোঁ যে এশ শতাংশ ছিলেবাছ এশ শতাংশ পাঠ্যক্ৰমৰ জৰিয়তে এশ শতাংশ প্ৰশ্ন কাকত যদিও কাটিছে তাত প্ৰতিটো প্ৰশ্নৰ এগেইনষ্টত একোটাকৈ বিকল্প থাকিব অৰ্থাৎ দহ নম্বৰৰ এক নম্বৰৰ যদি দহটা প্ৰশ্ন থাকে সেই দহটা প্ৰশ্নৰ এগেইনষ্টত বিছটাকৈ প্ৰশ্ন প্ৰদান কৰিব সেই বিছটাৰ ভিতৰত দহটা প্ৰশ্ন কৰিব লাগিব অৰ্থাৎ প্ৰশ্ন কাকতখনত প্ৰতিটো প্ৰশ্নত বিকল্প ব্যৱস্থা থাকিব আৰু সেই বিকল্প ব্যৱস্থাৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক ভৱিষ্যতটো সুৰক্ষিত হ'ব বুলি আমি আশা কৰিছোঁ আৰু ইয়াৰ লগে লগে এইবাৰ আমি চেণ্টাৰ বহোৱাৰ কথা ইতিমধ্যে আমি তেখেতসকলক পৰামৰ্শ দিছোঁ যোৱা বছৰ আঠশ বিছটা চেণ্টাৰ আছিল এইবাৰ চেণ্টাৰৰ সংখ্যা বৃদ্ধি কৰিব লাগে বুলি আমি কৈছোঁ কিন্তু আটাইতকৈ দুখৰ কথা যে এই কাউঞ্চিলত এইবাৰ কিন্তু ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমিছে প্ৰায় পঁয়ত্ৰিছ হাজাৰ ছাত্ৰ ছাত্ৰীয়ে এইবাৰ কমকৈ আবেদন কৰিছে ইয়াৰ আগৰ বছৰত বা আগতে প্ৰায় আঢ়ৈ লাখৰ বা তাতোতকৈ অধিক ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষাৰ কাৰণে আবেদন কৰে কিন্তু এইবাৰ অতি দুখৰ বিষয়ে কি কাৰণে হৈছে এই কথা বতৰাবিলাক শিক্ষা বিভাগেও পতা উচিত কাউঞ্চিলো পতা উচিত বা আমিও এই কথা বতৰাবিলাক আলোচনা কৰিব লাগিব এই দুই লাখ অনুপ দুই লাখ ঊনপঞ্চাছ হাজাৰ বা দুই লাখ পঞ্চাছ হাজাৰৰ পৰা গৈ এইবাৰ দুই লাখ পোন্ধৰ হাজাৰ হৈছেগৈ অৰ্থাৎ পঁয়ত্ৰিছ হাজাৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমিছে আৰু আমি আকৌ কৈছোঁ যে কভিডৰ কাৰণেও যদি কোনোবা ছাত্ৰ ছাত্ৰী কভিডত আক্ৰান্ত হয় তেখেতসকলৰ কাৰণে সুকীয়াকৈ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব মূলতঃ আজি কথাবিলাক হৈছে যে ছাত্ৰ ছাত্ৰীসকলে তেখেতসকলৰ পঢ়া শুনা অব্যাহত ৰাখিব লাগে ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক ভৱিষ্যত সুৰক্ষিত হোৱাকৈ এইবাৰ চেবাই গোটেই পৰীক্ষা ব্যৱস্থাটো আগবঢ়াই লৈ যাব আৰু কিবা কাৰণত যদি কভিডৰ কাৰণে পৰীক্ষা বাতিল হ'বলগীয়া হয় তেনেহ'লে তাৰ কাৰণেও কাউন্সিলে গোটেই ব্যৱস্থা গ্ৰহণ কৰিছে তেখেতসকলে যি প্ৰি টেষ্ট পাতিছে তাৰ ওপৰত ভিত্তি কৰি পৰৱৰ্তী সময়ত ৰিজাল্ট দিয়াৰ ব্যৱস্থা কৰিব গতিকে দুয়োফালৰ পৰাই কাউন্সিল সাজু হৈ আছে এই কথা বতৰাখিনি আমি জানিব পাৰিলোঁ কিন্তু এই মুহূৰ্তত আমি এটাই জনাওঁ পৰীক্ষা অনুষ্ঠিত হ'ব প্ৰশ্ন কাকতত বিকল্প ব্যৱস্থা বিকল্প প্ৰশ্নৰ ব্যৱস্থা থাকিব গতিকে ছাত্ৰ ছাত্ৰীসকলে স্বাৰ্থ সুৰক্ষিত হ'ব এই কথাখিনি আমি ছাত্ৰ ছাত্ৰীসকলক আজি জনাব বিচাৰিছোঁ